19 ছেপ্টেম্বৰ 2025। দিনটো আছিল অসমৰ বাবে এটা কেতিয়াও পাহৰিব নোৱাৰা দিন। সেইদিনা এটা খবৰ আহিছিল, যিটো শুনি বহু মানুহেই বিশ্বাসেই কৰিব পৰা নাছিল। জুবিন গাৰ্গ আৰু আমাৰ মাজত নাই। যিজন মানুহৰ গান শুনি আমি হাঁহিছিলোঁ, যাৰ কণ্ঠত নিজৰ সুখ দুখ বিচাৰি পাইছিলোঁ, সেই মানুহজনেই এদিন হঠাতে সকলোকে কন্দুৱাই গুচি গ'ল। তাৰ পাছত আহিল সেই শেষ বিদায়ৰ সময়। লাখ লাখ মানুহে তোমাক এবাৰ শেষবাৰৰ বাবে চাবলৈ ৰৈ আছিল। কাৰোবাৰ হাতত আছিল ফুল, কাৰোবাৰ হাতত আছিল তোমাৰ ছবি, আৰু বহু মানুহৰ হাতত একোৱেই নাছিল, মাথো চকুত আছিল অশ্ৰু। কোনোবাই বহু দূৰৰ পৰা আহিছিল, কোনোবাই ঘণ্টাৰ পিছত ঘণ্টা অপেক্ষা কৰিছিল। সকলোৰে মনত যেন একেটাই কথা, জুবিন দাক এবাৰ শেষৰবাৰৰ বাবে চাব লাগিব। কিন্তু তুমি আছিলা সম্পূৰ্ণ নীৰৱ। যিজন মানুহৰ কণ্ঠত হাজাৰ হাজাৰ মানুহে সুৰ পাইছিল, সেই কণ্ঠটো সেইদিনা নীৰৱ হৈ পৰিছিল। তুমি চকু মুদি শুই আছিলা, আৰু বাহিৰত লাখ লাখ মানুহে তোমাৰ বাবে কান্দি আছিল। কিমান অদ্ভুত আছিল সেই দৃশ্য। এজন মানুহ নীৰৱ হৈ শুই আছে, আৰু তেওঁৰ বাবে এটা সমগ্ৰ জাতি যেন কান্দি আছে। জুবিন দা, হয়তো তুমি কেতিয়াও ভবা নাছিলা যে তোমাৰ শেষ যাত্ৰাত ইমান মানুহে তোমাক বিদায় দিব। তুমি হয়তো আৰু বহু গান গাব বিচাৰিছিলা, আৰু বহু মঞ্চত উঠিব বিচাৰিছিলা, আৰু বহু নতুন সুৰেৰে মানুহৰ হৃদয় জয় কৰিব বিচাৰিছিলা। কিন্তু জীৱনে তোমাৰ বাবে লিখি থৈছিল আন এটা বিদায়। তুমি গুচি গ'লা, কিন্তু তোমাৰ গানবোৰ ৰৈ গ'ল। তোমাৰ কণ্ঠ ৰৈ গ'ল, তোমাৰ স্মৃতি ৰৈ গ'ল। আজিও তোমাৰ গান এটা বাজিলে বহু মানুহৰ চকু সেমেকি উঠে। তোমাৰ অনুৰাগীয়ে এতিয়াও ভাবে, জুবিন দা যদি আকৌ এবাৰ ঘূৰি আহিলহেঁতেন। কিন্তু কিছুমান মানুহ আমাৰ মাজত নাথাকিলেও তেওঁলোক মাথো স্মৃতি হৈ ৰৈ যায়। জুবিন দা, আপুনি শাৰীৰিকভাৱে আমাৰ মাজত নাই, কিন্তু আপোনাৰ সুৰ আজিও আমাৰ মাজত জীয়াই আছে, আৰু ভৱিষ্যতেও জীয়াই থাকিব। আপোনাৰ গানবোৰ শুনিয়ে আমি জীয়াই থাকিব লাগিব, আৰু হয়তো বহু বছৰৰ পিছতো নতুন প্ৰজন্মই আপোনাৰ গান শুনিব। তেতিয়া তেওঁলোকে জানিব, এইজন আছিল জুবিন গাৰ্গ, যিজন শিল্পীয়ে অসমৰ লাখ লাখ মানুহৰ হৃদয়ত নিজৰ বাবে এটা স্থায়ী স্থান বনাই থৈ গৈছিল। আপোনাক শেষ বিদায় দিবলৈ লাখ লাখ মানুহ ৰৈ আছিল, আৰু আপুনি চকু মুদি নীৰৱে চিৰদিনৰ বাবে শুই গ'ল। আপোনাৰ শূন্যতা কোনোদিনে পূৰ নহ'ব। আপোনাৰ গান আৰু স্মৃতি সদায় আমাৰ হৃদয়ত জীয়াই থাকিব। শ্ৰদ্ধাৰে সুঁৱৰিছোঁ, জয় আই অসম, জয় জুবিন দা।